হ্যাপি দিৱালী গাইজ। তো আজি দিৱালী উপলক্ষে আমি এনেকুৱা এটা বম বনাম যি বমৰ দ্বাৰা আমি এই যিটো আমাৰ চেমেণ্টৰ ফাউণ্ডেশ্যন আছে এইটোক আমি উৰাই দিম। এক্সপেৰিমেণ্টটো কৰিমেই। তো বলক আমি এক্সপেৰিমেণ্টটো এতিয়া আৰম্ভ কৰোঁ। তো বমটো বনোৱাৰ কাৰণে আমাক লাগিব এক পেকেট মেচ, এনেকুৱা এখন সূতা, এটা প্লাছ আৰু এখন পেপাৰ। বাছ এট ফাৰ্ষ্ট আমাক কি কৰিব লাগিব, ইয়াতে আমাৰ মেচকেইটা ওলাই ল'ব লাগিব। বাছ এই চাওক কিমান কেইটা মেচ। তো এতিয়া কি কৰিম আমি, তো এতিয়া আমি কি কৰিম, তো আমাৰ এই যে দিয়াচলাইৰ মূৰত যিখিনি আমাৰ পাউডাৰ আছে যাক পটাছিয়াম ক্লৰাইড গ্লাছ পাউডাৰ বুলি কোৱা হয়, তো সেইখিনি আমি গোটেইখিনি উলিয়াই ল'ম। তো এয়া আমাৰ গান পাউডাৰ ৰেডি হৈ গ'ল। তো এতিয়া আমি কি কৰিম, এটা সৰুকৈ বক্স বনাই ল'ম য'ত আমি গান পাউডাৰটো ভিতৰত সোমাই দি ইয়াতে জাষ্ট আমাৰ সূতাটো দি কভাৰ আপ কৰি দিম। তো হৈ গ'ল আমাৰ বম ৰেডি। তো এতিয়া আমি এক্সপেৰিমেণ্ট কৰিম ইয়াৰ লগত আৰু চাম এইটো ব্লাষ্ট হয় নে নাই। তো এয়া চাওক আমাৰ বম ৰেডি হৈ গ'ল। এতিয়া আমি এক্সপেৰিমেণ্ট কৰিবলৈ আহি গ'লোঁ। তো এইটো এটা এক্সপেৰিমেণ্টৰ ভিডিঅ' আপোনালোকে গমেই পাইছে। এই যিটো বম আমি বনালোঁ এইটো ব্লাষ্ট হ'বও পাৰে নহ'বও পাৰে, একো গ্যাৰাণ্টি নাই, যিকোনো বস্তু হ'ব পাৰে। তো যদি আমাৰ এই এক্সপেৰিমেণ্টটো ফ্লপ হয় আপোনালোকে প্লিজ বেয়া নাপাব, যিহেতু এইটো এটা এক্সপেৰিমেণ্টেল ভিডিঅ'। তো আপোনালোকে গমেই পায় এক্সপেৰিমেণ্টেল ভিডিঅ' কেতিয়াবা ফেইল হয়, কেতিয়াবা ছাকচেছ হৈ যায়। তো এইটোৱে তেনেকুৱা ধৰণৰে এটা ভিডিঅ' বুলি ভাবি আপোনালোকে ভিডিঅ'টো চাই থাকক। তো ৰেডি আপোনালোকে? তো বলক এতিয়া আমি ইয়াতে জুই লগাই দিওঁ। তো ইয়াতে যিকোনো হ'ব পাৰে, তাৰ কাৰণে আমাৰ ছেফটি ফাৰ্ষ্ট। আমি হেলমেটটো পিন্ধি লৈছোঁ। বাছ এতিয়া ভাই সাহাব, তো আপোনালোকে দেখা পালে আমাৰ হোমমেড বম। তো ইয়াক আমি ছাকচেছ বুলিও ক'ব নোৱাৰি, আনছাকচেছ বুলিও ক'ব নোৱাৰি, কাৰণ আপোনালোকে দেখা পাইছে বমটো আমাৰ ব্লাষ্ট হৈছে, যদিও আমাৰ ইয়াতে চাউণ্ডটো বহুত কম হৈছে। তো পিছত নিশ্চয় আপোনালোকক বহুত আৰু বেলেগ ধৰণৰ বম আমি বনাই দেখুৱাম আপোনালোকক। তো এই ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিৰ কাৰণে টাটা, বাই বাই।